नमस्कार, गुड मॉर्निंग। आज एक बारे सहजके रा पटत दिया मास रेसिपि लिशा पाभ मास लो मासकटा निमख हालधि सानि लो तलत कईसकल विलाही पाती दी कलपात दी तार ऊपर पियाज काटि निमख हालधि मोहारि लो एटा गोटा नहरु दी পিয়াজখিনি মেলি দিব। কেইটামান কেঁচা জলকীয়া আপোনাৰ ইচ্ছা কথা দিব পাৰে। এটা পাত্ৰ লৈ পেলাই তাত কলপাত এখন পাতি লৈছোঁ। এতিয়া জলকীয়া কেইটামান ফালি দিছোঁ। জলকীয়া আপোনাৰ আন্দাজত ফালিব, যেনেকৈ খায়। বেছি হ'লে বেছি দিব, কম হ'লে কমকৈ দিব। খাবলৈ খুব ভাল হয়, কলপাতৰ গোন্ধটো আহে, কিন্তু পুৰা গোন্ধটো নাহে। মই ভাপতহে দিম। এতিয়া ওপৰত ধনিয়া পাত ছটিয়াই দিছোঁ। একেবাৰে কম বস্তু লাগে আৰু খাবলৈও স্বাস্থ্যকৰ, তেল নালাগে। মই এনেই ওপৰত কেইটোপালমান তেল দি দিছোঁ, কেঁচা তেল। মিঠাতেল দিব বা নমাই পেলাইও দিব পাৰে। মই নমোৱাৰ আগতে, ৰন্ধাৰ আগতেই দি দিছোঁ। মই দিছোঁ মাইক্ৰৱেভত, কিন্তু আপোনালোকে কেৰাহী এখনত বা যিকোনো পাত্ৰ এটাত, বাটি এটাত দি পেলাই দিব পাৰে। খালি কলপাতখিনি দিলে গোন্ধটো ভাল লাগে, কলপাতৰ গোন্ধটো আহে। মই এতিয়া অকণমান প্লেট এখনত পানী দি লৈছোঁ। তাৰ ওপৰত বাতিটো বহুৱাই দিছোঁ। এতিয়া মাইক্ৰৱেভত দিম। সাত মিনিট দিছোঁ মাত্ৰ, সাত মিনিটত হৈ গৈছে। হৈ গ'ল। অন্য মাছো দি খাব পাৰে দেই, এনেকৈ ভাঙন মাছ দিব পাৰে বা ডাঙৰ মাছো পাতলকৈ কাটি তেনেকৈও খাব পাৰে। খাবলৈ খুব ভাল হয়। বা আপোনালোকে ম'ম' ষ্টেণ্ড থাকিলে তাতো বাতিটো বহুৱাই দিব পাৰিব। খাই খুব ভাল লাগে, খাই চাবচোন কেনে পালে জনাব। খাই মাইক্ৰৱেভ থাকিলেহে যে বনাব পাৰিব সেয়া নহয়। আপুনি কেৰাহীত, ম'ম' ষ্টেণ্ডত বা যিকোনো চচপেন, কুকাৰ যিহতে হয় ৰান্ধিব পাৰিব। নহৰুটো মই চেপেনা এডাল দি চেপি দিছোঁ, গৰম হৈ আছে কাৰণে ফুটবোৰ ওলাই আহিছে। এনেই হাতেৰে টেপা মাৰি দিলে ওলাই আহিব, ভালকৈ সিজি যায়। আৰু নহৰু যদি নাখায়, নহৰুটো নিদিব, খাই চাব। ধন্যবাদ চোৱাৰ বাবে। আপোনালোকেও কৰি খাই চাব, বৰ ভাল লাগে খাবলৈ। ওপৰত অলপ নেমু চেপি দিব।